নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে মোৰ চেনেল জ্যোতিৰেখাজ একাডেমীলৈ স্বাগতম জনাই আজিৰ ভিডিঅ'টো মই তোমালোকৰ বাবে প্ৰস্তুত কৰিছোঁ ভিডিঅ'টোত আছে ক্লাছ 10ৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা ৰিপৰ্ট বনাই দিছোঁ ইংৰাজী বিষয়ৰ তোমালোকৰ HSLC পৰীক্ষাত এনেকুৱা ধৰণৰ ৰিপৰ্টবোৰ আহে গতিকে তোমালোকে এই ৰিপৰ্টটো কেনেকৈ বনাইছোঁ আৰম্ভণিৰ পৰা শেষলৈকে ভিডিঅ'টো চাবা আৰু যদি ভাল পোৱা লাইক কৰিবা কমেন্ট কৰিবা লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা আৰু নিজৰ বন্ধুবৰ্গৰ লগত চেনেলটো শ্বেয়াৰ কৰিবা তোমালোকক ৰিপৰ্ট ৰাইটিং কৰিবলৈ যেতিয়া দিয়ে প্ৰশ্নটো ঠিক এনেকৈ আহে এটো 2021ত SSLC পৰীক্ষাত আহিছিল এটো ৰিপৰ্ট বনাবলৈ কেনেকৈ আহিছিল প্ৰশ্নটো ৰাইট এ ৰিপৰ্ট ফৰ এ লোকেল ডেইলি এখন স্থানীয় বাতৰি কাকতলৈ এটা ৰিপৰ্ট লিখা অন দি বেচিছ অফ দা ইনফৰমেশ্যন গিভেন বিলো তলত দিয়া ইনফৰমেশ্যনবোৰৰ ওপৰত ভিত্তি কৰি ইয়াত কোৱেশ্চন নম্বৰ আহে 5 নম্বৰ তাতে তোমালোকক ইনফৰমেশ্যন কেইটা এনেকৈ দিছিলে এট দিছে ধুবুৰী মানে নিউজটো ক'ৰ পৰা ওলাইছে ধুবুৰীৰ পৰা তাৰ পিছত কোন তাৰিখত ওলাইছিলে সেই তাৰিখটো 10/3/2021 সিট দিছে হেভি ষ্টৰ্ম ফ্ৰম 2:30 PM to 3 PM 2:30 PM ৰ পৰা মানে আবেলি 2:30 বজাৰ পৰা 3টা বজাৰ ভিতৰত প্ৰবল ধুমুহা Did aside Dhuburi town and its surrounding areas badly affected. Dhuburi নগৰখন আৰু ইয়াৰ পাৰ্শ্বৱৰ্তী এলেকা খুব বেছিকৈ ক্ষতিগ্ৰস্ত হোৱা আকৌ ইট দিছে hundreds of trees uprooted গছ উভাল খাইছে ইলেক্ট্ৰিক ৱায়াৰ্ছ টৰ্ন বিদ্যুতৰ তাঁৰ ছিগিছে হাউচেছ ডেমেজ ঘৰ দুৱাৰ ধ্বংস হৈছে এফত দিছে প্ৰপাৰ্টি ৱৰ্থ crores of rupees damaged কোটি কোটি টকাৰ সম্পত্তি ধ্বংস হৈছে নো লছ অফ লাইফ ৰিপৰ্টেড কোনো মৃত্যুৰ খবৰ পোৱা হোৱা নাই এতিয়া এই আউটলাইন কেইটাৰ ভিত্তিতে আমি এটা ৰিপৰ্ট বনাম ৰিপৰ্টটো বনাওঁতে তোমালোকে মন কৰিবা যে ইনফৰমেশ্যনৰ বাহিৰত থকা কথা আমি লিখিব নোৱাৰো গতিকে তোমালোকে যেহেতু পৰীক্ষা হলত ৰিপৰ্টটো বনাবা গতিকে তোমালোকে পৰীক্ষা হলত বনাওঁতে ইয়াত তোমালোকে পৰীক্ষা হল বুলি এক্সামিনেশ্যন হল বুলি ইচ্ছা হলে লিখি ল'ব পাৰা তাৰ পিছতে আমি যেতিয়া ৰিপৰ্টটো বনাম প্ৰথমতে এটা হেডলাইন দিম যেনেকৈ নিউজৰ এটা হেডলাইন থাকে তেনেকৈ আমি হেডলাইন এটা দিম হেডলাইনটো মই দিছো হেভি ষ্টৰ্ম উইথ ৰেইন ডিসৰাপ্ট নৰ্মেল লাইফ ইন ধুবুৰীৰ প্ৰবল ধুমুহা আৰু বৰষুণৰ বাবে ধুবুৰীত স্বাভাৱিক জীৱন যাত্ৰাত ব্যাঘাত জন্মিছে তাৰ পিছতে আৰম্ভ কৰিলো মেইন ৰিপৰ্টটো ধুবুৰী 10 মাৰ্চ 2021 মই কৈছোৱে যে তাৰিখ ৰিপৰ্টত যেটো আছে হেতুৱে দিব লাগিব গতিকে আজিৰ তাৰিখত আমি ৰিপৰ্টটো নিলিখো প্ৰশ্নখনত যেটো তাৰিখ আছিল হেতু তাৰিখে লিখিছো because of heavy rains accompanied by strong wind from 2:30 PM to 3 PM disrupt the normal life of the entire city and its surrounding areas because of heavy rains মানে প্ৰবল বৰষুণ accompanied by strong wind লগতে প্ৰচণ্ড ধুমুহাৰ from 2:30 PM to 3 PM আবেলি 2:30 পৰা 3 বজাৰ ভিতৰত disturb the normal life of the entire city যে সমগ্ৰ চহৰখনতে স্বাভাৱিক জীৱন যাপনত ব্যাঘাত জন্মাইছে and its surrounding area আৰু ইয়াৰ ওচৰ-পাজৰৰ পাৰ্শ্বৱৰ্তী এলেকাটো The storm uprooting trees ধুমুহাই বহুত গছ উভালিছে torn electric wires বিদ্যুতৰ তাঁৰ ছিঙিছে and damaged houses আৰু ঘৰদুৱাৰো ধ্বংস কৰিলে আৰু property worth crores of rupees damaged কোটি কোটি টকাৰ সম্পত্তি ধ্বংস হৈছে no losses of life reported কাৰো মৃত্যুৰ খবৰ পোৱা হোৱা নাই investigation is going on আৰু ক্ষয়ক্ষতিৰ বুজ লোৱা নাইবা মৃত্যু হৈছে নেকি কাৰোবাৰ এই খা খবৰবোৰ বৰ্তমান লৈ থকা হৈছে ৰিপৰ্টটো আছিল এআই তোমালোকে মাত্ৰ আউটলাইন কেইটাৰ ভিত্তিত ৰিপৰ্টটো লিখিবলৈ চেষ্টা কৰিবা বৰ টান কাম নহয় নিশ্চয় তোমালোকে বুজি পাইছা আৰু পাৰিবা আজিলৈ আহোঁ ধন্যবাদ